এডুকেয়ার জিকে ইউটিউব চ্যানেললৈ আপোনাক স্বাগতম। আমাৰ আজিৰ টপিকটো হ'ল ক্ৰেজি ট্ৰিক্স টু ৰিমেম্বাৰ কাণ্ট্ৰি নেমছ উইথ কেপিটেলছ, ৰাষ্ট্ৰ আৰু ৰাজধানীৰ নাম মনত ৰখাৰ একেবাৰে সহজ বুদ্ধি। আমি আমাৰ আজিৰ ভিডিঅ'টোত কিছুমান ট্ৰিক ব্যৱহাৰ কৰি ৰাষ্ট্ৰ আৰু ৰাজধানীৰ নাম কেনেদৰে সহজতে মনত ৰাখিব পৰা যায় তাৰ বিষয়ে আপোনালোকক জনাম। এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে অনুগ্ৰহ কৰি ছাবস্ক্রাইব কৰিব আমাৰ চেনেলটো। তাৰোপৰি আপোনালোকৰ বন্ধুৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰক। আৰু আমাৰ এই ভিডিঅ'টোৰ শেষত আমি এটা কুৱেশ্যন ছেট দিম। এই কুৱেশ্যন ছেটটোৰ সহায়ত আপোনালোকে নিজৰ প্ৰগ্ৰেছখিনি চাব পাৰিব। সেইকাৰণে অনুৰোধ জনাইছোঁ আপোনালোকে ভিডিঅ'টো যাতে শেষলৈকে চায়। ধন্যবাদ। আৰম্ভ কৰিবলৈ লৈছোঁ আমাৰ ভিডিঅ'টো। আমি প্ৰথমতে চাৰিখন দেশৰ নাম লৈছোঁ, যি চাৰিখন দেশৰ ৰাজধানীৰ নাম ট্ৰিক ব্যৱহাৰ কৰি বা সহজ বুদ্ধিৰে আপোনালোকে কেনেদৰে মনত ৰাখিব পাৰে। প্ৰথমতে অষ্ট্ৰেলিয়া, অষ্ট্ৰেলিয়াৰ ৰাজধানী কেনবেৰা। এইটো মনত ৰাখিবলৈ আপোনালোকে ব্যৱহাৰ কৰিব পৰা এটা ট্ৰিক হ'ল, অষ্ট্ৰেলিয়া এখন ক্ৰিকেট লাভিং কাণ্ট্ৰি, এনে এখন দেশ য'ত ক্ৰিকেটক বহুত প্ৰাধান্য দিয়া হয় আৰু এসময়ত গোটেই বিশ্বতেই অষ্ট্ৰেলিয়াৰ ক্ৰিকেটত ৰাজত্ব আছিল, এইটো কথা সকলোৱে জানে। তো তেওঁলোকৰ ক্ৰিকেটৰ খেলুৱৈসকলে যদি খেলে যেতিয়া খেলিবলৈ আহে তেওঁলোকে হয়তো ভাবি লয় মনত যে আমি যিকোনো কাম কৰিব পাৰোঁ ক্ৰিকেটত, অৰ্থাৎ উই কেন ডু এনিথিং। তো এই তেওঁলোকে দে কেন, অৰ্থাৎ কেন যিটো শব্দ আছে তাৰ পৰা আমি ৰিলেট কৰিব পাৰোঁ ইয়াৰ ৰাজধানী কেনবেৰা। অষ্ট্ৰেলিয়া কেন কেনবেৰা, অষ্ট্ৰেলিয়া কেন ডু এনিথিং এণ্ড দ্য কেপিটেল অফ অষ্ট্ৰেলিয়া ইজ কেনবেৰা। আমি দ্বিতীয়খন ৰাষ্ট্ৰলৈ আহিছোঁ, ছুইজাৰলেণ্ড। ছুইজাৰলেণ্ডৰ ৰাজধানী বাৰ্ণ। আমি কিদৰে এইটো বস্তু মনত ৰাখিম তাৰ কাৰণে ট্ৰিকটো হৈছে ছুইজাৰলেণ্ডৰ ৰাজধানী বাৰ্ণ আৰু ছুইজাৰলেণ্ডত এনেকুৱা এটা বেংক আছে ছুইচ বেংক যিটো সমগ্ৰ বিশ্বতেই বিখ্যাত, চবেই জানে। গতিকে বেংক শব্দটোৰ পৰা আমি বাৰ্ণ শব্দটো মনত ৰাখিব পাৰোঁ, ৰিলেট কৰিব পাৰোঁ। ছুইজাৰলেণ্ড ছুইচ বেংক বেংক বাৰ্ণ। আকৌ আহিছোঁ আমি তৃতীয়খন ৰাষ্ট্ৰলৈ। আমাৰ তৃতীয় ৰাষ্ট্ৰটো হৈছে ছুইডেন। ছুইডেনৰ ৰাজধানী ষ্টকহোম। আমি এইটো কেনেদৰে মনত ৰাখিম? ছুইডেন শব্দটোৰ পৰা আমি এটা শব্দ উলিয়াই ল'ব পাৰোঁ, স্বীটছ, অৰ্থাৎ মিঠাই। মিঠাই সাধাৰণতে মিঠাইৰ দোকানত ষ্টক কৰি ৰখা থাকে। তো গতিকে আমি এই ৰিলেশ্যনটো আনিব পাৰোঁ, ছুইডেন স্বীটছ, অৰ্থাৎ মিঠাই, মিঠাই থাকে ষ্টক কৰা, গতিকে ষ্টক আৰু ষ্টকৰ পৰা আহিব ষ্টকহোম, গতিকে ছুইডেনৰ ৰাজধানী ষ্টকহোম। আহিছোঁ আমাৰ চতুৰ্থখন ৰাষ্ট্ৰ, হাংগেৰীলৈ। হাংগেৰীৰ ৰাজধানী হৈছে বুদাপেষ্ট। ইয়াক মনত ৰখাৰ সহজ ট্ৰিক এটা হ'ল, হাংগেৰী শব্দটোক আমি এটা শব্দলৈ আনিব পাৰোঁ, হাংগ্ৰী, অৰ্থাৎ ভোক লগা। আমি ভাবি ল'ব পাৰোঁ এজন মানুহৰ ভোক লাগিছে আৰু ভোক লাগোঁতে মানুহজনে খাবলৈ একো নাপায়, বাদাম খাইছে। ট্ৰিকটো অলপ ফানি কিন্তু মনত ৰাখিবলৈ সহজ হ'ব। হাংগেৰী হাংগ্ৰী বাদাম, তাৰপিছত আহিব বুদাপেষ্ট। ধুনীয়াকৈ মনত ৰাখিব পাৰোঁ এই ট্ৰিকটোৰ জৰিয়তে আমি এই ৰাষ্ট্ৰকেইখনৰ ৰাজধানীৰ নাম। আৰু তিনিখন ৰাষ্ট্ৰৰ ৰাজধানীৰ নামলৈ আহিছোঁ। ৰাষ্ট্ৰকেইখন হৈছে স্পেইন, ফিলিপাইনছ আৰু আয়াৰলেণ্ড। স্পেইনৰ ৰাজধানী মাদ্ৰিদ। ইয়াক মনত ৰাখিবলৈ আমি এটা ট্ৰিক উলিয়াইছোঁ, স্পেইন শব্দটোৰ পৰা আমি এটা শব্দ আনিব পাৰোঁ, স্পিন। স্পিন বল ক্ৰিকেটত ব্যৱহাৰ কৰা হয়। তো এজন স্পিনাৰ বলাৰে স্পিন বল কৰি এটা মেডেন অভাৰ কৰিলে, অৰ্থাৎ তেওঁৰ অভাৰত বেটছমেনে একো ৰাণেই কৰিব নোৱাৰিলে। তো গতিকে স্পেইনৰ পৰা যদি আমি স্পিনটো মনত ৰাখোঁ, স্পিনৰ পৰা আমি মনত ৰাখিব লাগিব মেইডেন, আৰু মেইডেনৰ পৰা আমাৰ মনত ৰাখিবলৈ সুবিধা হ'ব মাদ্ৰিদ। আকৌ আহিছোঁ আমাৰ পিছৰ ৰাষ্ট্ৰখনলৈ, ফিলিপাইনছ। আৰু ফিলিপাইনছৰ ৰাজধানী হৈছে মানিলা। এইটো কেনেদৰে মনত ৰাখিম? ফিলিপাইনছ নামটোৰ পৰা আমি এটা ফেমাছ ইলেক্ট্ৰনিক্স ব্ৰেণ্ডৰ নাম মনত ৰাখিব পাৰোঁ, সেয়া হ'ল ফিলিপছ। ফিলিপছ এটা বহুত পুৰণি আৰু বিশ্বস্ত জনপ্ৰিয় ইলেক্ট্ৰনিক ব্ৰেণ্ডছ। এই ব্ৰেণ্ডটোৰ
যে ভাল এই কথাটো কিন্তু প্রায় সকলোৱে মানি লয়। মানি লয় তারপর আমি মনত রাখিব পাৰো মানিলা, ফিলিপাইন্স ফিলিপস, মানি লয় মানিলা। আকৌ আহিছো ইয়ার পরবর্তী রাষ্ট্রলৈ, আয়ারল্যান্ড। আয়ারল্যান্ড হৈছে এখন দ্বীপ রাষ্ট্র, ই সাগরের মাজত অবস্থিত, চারিওফালের সাগরে আবৃত হৈ আছে। এই রাষ্ট্রখন আমি ভাবি লব পাৰো যে আয়ারল্যান্ড সাগরের মাজত ডুবি আছে, অর্থাৎ ডুব খাই আছে। এই ডুব শব্দটির পৰা বা ডুবি থকার পৰা আমি ইয়ার রাজধানীর নাম ডাবলিন মনত রাখিব পাৰো, অর্থাৎ আয়ারল্যান্ড ডুবি থকা ডাবলিন। এনেদরে ইমান সুন্দরভাবে কিছু ফানি বা জমনি ট্রিক ব্যবহার করে আমি এই রাষ্ট্রকেইখনৰ লগত ইয়ার রাজধানীর নামকেইটা মনত রাখবলৈ সুবিধা হয়। তারপর আইসো আর দুখন রাষ্ট্রলৈ, সেয়া হৈছে ইউএসএ আর নিউজিল্যান্ড। ইয়ার মাজত একো ট্রিক নাই, কিন্তু আমি মনত রাখবার সুবিধার্থে একেলগে সজাইছো, কারণ ইয়ার রাজধানী দুটার নামৰ মাজত অকমান মিল আছে। আপনাদের দেখিবলৈ পাইছে ইউএসএর রাজধানী হৈছে ওয়াশিংটন ডিসি, আর নিউজিল্যান্ডের রাজধানী হৈছে উইলিংটন। ওয়াশিংটন ডিসি আর উইলিংটন এই দুটা নামৰ মাজত যথেষ্টখিনি মিল আছে। শেষৰ পিনে আমি চাবলৈ যাওঁ যদি টন শব্দটোর এটা মিল বিচাৰি পাইছো, INGTON দুটার মাজতে একেখিনি কমন হয়। গতি আমি মনত রাখব পাৰো ইউএসএ ওয়াশিংটন, নিউজিল্যান্ড উইলিংটন। একেই পদ্ধতিরে আমি আৰু দুখন রাষ্ট্র আর ইয়ার রাজধানীর নাম মনত রাখব পাৰো, সেয়া হৈছে ইউএই আৰু নাইজেরিয়া। ইউএইর রাজধানী আবুধাবি আৰু নাইজেরিয়ার রাজধানী হৈছে আবুজা। তো গতি আমি যদি দেখো ইউএই আবুধাবি আৰু নাইজেরিয়া আবুজা দুখন রাষ্ট্রের রাজধানীর নামের মাজত আবু শব্দটো কমন মিল আছে। গতি এই বস্তুটো আমি যদি মনত রাখি থাকো বা আমি এইখানে নোট করে রাখো, আমার এই কথাটো অর্থাৎ এই দুখন রাষ্ট্রের রাজধানীর নাম মনত রাখবলৈ সুবিধা হব। আৰু আহিছো দুখন রাষ্ট্রের রাজধানীর নামের বিষয়ে জানিবলৈ। রাষ্ট্র দুখন হৈছে ব্রাজিল আর বেলজিয়াম, আর ইয়ার রাজধানী হৈছে ব্রাজিলের রাজধানী ব্রাজিলিয়া, বেলজিয়ামের রাজধানী হৈছে ব্রুসেলস। ইয়াত বিশেষ একো ট্রিক নাই, আমি ইয়াত এই দুখন রাষ্ট্রক একেলগে রখার কারণ হৈছে ইয়াত আপনাদের দেখিবলৈ পাব দুয়োখন রাষ্ট্র আর রাজধানীর নামের আখরের আরম্ভণির আখরবুর একই, ব্রাজিল আর ব্রাজিলিয়া দুটাই বি আরম্ভ হৈছে। একদরে বেলজিয়াম আর ব্রুসেলস দুয়োটাই বি আখরে আরম্ভ হৈছে। তারপরে আর একটা বস্তু মন করব, ব্রাজিলের রাজধানী ব্রাজিলিয়া, ব্রাজিল আর ব্রাজিলিয়ার একই ধরনের শব্দ দুটা, ব্রাজিলের লগত আপনার অকমান লাস্টত শেষর পিনে LIA ব্রাজিলিয়া তো যোগ হয়ে পেলাই রাজধানীর নামটো গঠন হয়েছে। তেনেদরে বেলজিয়ামের রাজধানী ব্রুসেলস, ইয়ারও প্রথম আখর দুটা একই। গতি আপনাদের ব্রাজিল ব্রাজিলিয়া বেলজিয়াম ব্রুসেলস এই বস্তুখিনি একেলগে যদি রাখি থয় মনত রাখি থয় তেতিয়াহলে পিছলৈ সুবিধা হব। এতিয়া আহিছো আৰু দুখন রাষ্ট্রের রাজধানীর বিষয়ে জানিবলৈ। এই রাষ্ট্র দুখন হৈছে নর্থ কোরিয়া আর সাউথ কোরিয়া। তো নর্থ কোরিয়ার আর সাউথ কোরিয়ার রাজধানীর নাম মনত রাখবলৈ আমি কিছু ট্রিক ব্যবহার করব পাৰো। আপনাদের ট্রিকখিনি আমি কৈ দিছো, নর্থ কোরিয়ার রাজধানী হৈছে পিয়ংয়াং। আকৌ নর্থ কোরিয়ার যিগৰাকী রাষ্ট্রপতি তেখেতৰ নাম কিম জং, কথাটো আমি সকলোৱে জানো। কিম জং হৈছে বর্তমান সময়ত সমগ্র বিশ্বৰ ভিতৰতে এগৰাকী বয়সত যথেষ্ট সৰু রাষ্ট্রপতি, অর্থাৎ ইয়ং ইংরেজিত কব ইয়ং বুলি। তো ইয়ং শব্দটো আমি এই রাজধানীর নামের লগত ডিলিট করব পাৰো পিয়ংয়াং। তেনেদরে সাউথ কোরিয়ার রাজধানী হৈছে সিউল, এইটো কেনেদরে মনত রাখিম। নর্থ কোরিয়ায় বর্তমান যিসমূহ কাম করে আছে বেলেগ দেশের প্রতি এক ধরনের ভাবুকির সৃষ্টি করেছে। এই গোটেই কামবোৰ সাউথ কোরিয়ায় চুবুরিয়া রাষ্ট্র হিসাবে চাই আছে, অর্থাৎ ইংরেজিত কলে কব সি করে আছে, অর্থাৎ সি ইংরেজিত চাটক আমি সি বলে যদি ধরে লোলে সি শব্দটির আমি সিউল শব্দটো লব পাৰো। এনেদরে উত্তর কোরিয়া আর দক্ষিণ কোরিয়ার রাজধানী দুটার নাম আমি মনত রাখব পাৰো। এতিয়া আমি অন্য কেইখনমান দেশের নাম ইয়াতে নোট করে লৈছো, যিখিনি আপনাদের নিজেও নোট করে থাকি পাৰে। একেবাৰে সহজ, দেশ আর রাজধানীর একই নাম, আর শেষত রাজধানীর নামের পিছনে সিটি শব্দটো আছে। যে আপনাদের ইয়াত চাব পাৰে মেক্সিকো মেক্সিকো সিটি, কুয়েট কুয়েট সিটি,
এনেধৰণে যিসমূহ আছে আপোনালোকে নোট কৰি ল'ব পাৰে, আপোনালোকৰ সুবিধা হ'ব। তেনেধৰণে আৰু কিছুমান দেশ আছে যিসমূহ দেশৰ নাম আৰু ৰাজধানীৰ নাম একেই। আপোনালোকে যদি মন কৰে ছিংগাপুৰৰ ৰাজধানী ছিংগাপুৰ, মনেকোৰ ৰাজধানী মনেকো, এইখিনি বস্তু আপোনালোকে নোট ডাউন কৰি ল'ব পাৰে, আপোনালোকৰ পৰৱৰ্তী সময়ত কামত আহিব। তেনেদৰে আৰু কিছুমান দেশ আছে যিসমূহ দেশৰ ৰাজধানীৰ নাম একেই নহয় কিন্তু পিছপিনে শেষৰ পিনে টাউন শব্দটো আছে, কেপিটেল নেম এণ্ডিং উইথ টাউন, লাইক ছাউথ আফ্ৰিকাৰ ৰাজধানী কেপ টাউন। তো তেনেদৰে বাকী যিসমূহ আছে আপোনালোকে নোট কৰি ল'ব পাৰে। এতিয়া আমি আহিছোঁ কেইটামান প্ৰশ্ন আৰু যিসমূহৰ উত্তৰ আমি ইয়াতে দিছোঁ, কিন্তু এই কুৱেশ্যন ছেটটো আপোনালোকৰ নিজৰ প্ৰেক্টিচৰ কাৰণে। তো আমাৰ প্ৰথম প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য কেপিটেল অফ অষ্ট্ৰেলিয়া। আপোনালোকে অলপ সময় চিন্তা কৰক, আমি কি ট্ৰিক ব্যৱহাৰ কৰি পেলাই অষ্ট্ৰেলিয়াৰ ৰাজধানীৰ নামটো উলিয়াইছিলোঁ। এতিয়া আপোনালোকে ট্ৰিকটো মনত কৰক, আমি কোনটো ট্ৰিক ব্যৱহাৰ কৰি অষ্ট্ৰেলিয়াৰ ৰাজধানীৰ নামটো উলিয়াইছিলোঁ, অষ্ট্ৰেলিয়াই কি কৰিব পাৰে, ক্ৰিকেটত তেওঁলোকে কোনটো কথা আমি কৈছিলোঁ, তেওঁলোকে ক্ৰিকেটত সকলো ধৰণৰ কাম কৰিব পাৰে, তেওঁলোকে ভবা কথাটো হ'ল দে কেন ডু এনিথিং। তো তাৰ পৰা কেন শব্দটো লৈছিলোঁ। এতিয়া কেনেৰে আৰম্ভ হোৱা কি আছিল অষ্ট্ৰেলিয়াৰ ৰাজধানীৰ নাম? হয়, কেনবেৰা, ঠিকেই ধৰিছে। তাৰপিছত আমাৰ দ্বিতীয় প্ৰশ্ন, হোৱাট ইজ দ্য কেপিটেল অফ ফিলিপাইনছ? আপোনালোকে অলপ মনত কৰিবলৈ চেষ্টা কৰক, ফিলিপাইনছৰ ৰাষ্ট্ৰখনৰ ৰাজধানীৰ নাম মনত ৰাখিবলৈ আমি কি ট্ৰিক ব্যৱহাৰ কৰিছিলোঁ। আমি এটা ব্ৰেণ্ডৰ নাম কৈছিলোঁ, এটা ইণ্টাৰনেশ্যনেল ইলেক্ট্ৰনিক্স ব্ৰেণ্ড, হয় ফিলিপছৰ বিষয়ে কৈছিলোঁ। তো ফিলিপছৰ পৰা আমি কি এটা বস্তু উলিয়াইছিলোঁ যে ফিলিপছ এটা বহুত বিশ্বস্ত ব্ৰেণ্ড, ভাল ব্ৰেণ্ড, এই কথাটো সকলোৱে মানি লয়, ঠিক। গতিকে ইয়াৰ ৰাজধানী হৈছে মানিলা। এইবাৰ আহিছোঁ আমাৰ তৃতীয় প্ৰশ্ন, হোৱাট ইজ দ্য কেপিটেল অফ আয়াৰলেণ্ড? আয়াৰলেণ্ডৰ ৰাজধানীৰ নাম কি? আমি আয়াৰলেণ্ডৰ বিষয়ে কৈছিলোঁ, এখন দ্বীপ ৰাষ্ট্ৰ, সাগৰেৰে আবৃত, অলপ মনত পৰিছে নিশ্চয় আপোনালোকৰ। এই সাগৰৰ মাজত আমি ভাবি ল'ব পাৰোঁ আয়াৰলেণ্ড সাগৰৰ মাজত ডুবি আছে, ডুবি থকা কথাটোৰ পৰাই আমি ইয়াৰ ৰাষ্ট্ৰখনৰ ৰাজধানীৰ নাম মনত পেলাব পাৰোঁ। হয়, ডাবলিন, ডাবলিন আছিল আয়াৰলেণ্ডৰ ৰাজধানী। আৰু এটা প্ৰশ্ন হৈছে হোৱাট ইজ দ্য কেপিটেল অফ স্পেইন? স্পেইনৰ ৰাজধানীৰ নাম আপোনালোকে মনত কৰক। আমি ক্ৰিকেটৰ এটা ফৰ্মুলা ব্যৱহাৰ কৰিছিলোঁ, স্পিন বলৰ ফৰ্মুলা, আপোনালোকৰ মনত পৰিছে নিশ্চয়। স্পিন বলৰ পৰা কেনেদৰে আমি স্পেইনৰ ৰাজধানীৰ নাম উলিয়াব পাৰোঁ, বলাৰ এগৰাকী স্পিন বল কৰিছে আৰু তেখেতে মেডেন অভাৰ দিছে, মেডেন শব্দটোৰ পৰাই আমি মনত কৰিব পাৰোঁ স্পেইনৰ ৰাজধানীৰ নাম হৈছে মাদ্ৰিদ। আপোনালোকৰ যদি এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যাতে ভৱিষ্যততো এনেধৰণৰ বহুত ভিডিঅ' পাব পাৰে। আমাৰ এই চেনেলটো খোলাৰ মূল উদ্দেশ্য হ'ল কিদৰে আমি সহজে বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষা যেনে APSC, SSC, IBPS, RRB আদিৰ বাবে নিজকে তৈয়াৰী কৰি ল'ব পাৰোঁ। আমি সহজ বুদ্ধিৰে, বহুত সহজ বুদ্ধিৰে এইখিনি কৰিব পাৰোঁ। আমাৰ চেনেলটোত এই বিষয়ৰ ওপৰতে আমি গুৰুত্ব দিম। আপোনালোকৰ যদি আজি আমাৰ ভিডিঅ'টো ভাল লাগিছে, ভিডিঅ'টো নিশ্চয় লাইক কৰিব আৰু আমাৰ কমেণ্ট ছেকশ্যনত জনাব, আমি যদি কিবা ভুল কৰিছোঁ, কিবা ভুল ত্ৰুটি থাকিলে তাকো জনাব, আৰু আমি কিদৰে আৰু বেলেগ বেলেগ ধৰণৰ ভিডিঅ' দিব পাৰোঁ, কিদৰে ইম্প্ৰুভ কৰিব পাৰোঁ সেই বিষয়েও জনাব। আজিলৈ ইয়াতে এৰিছোঁ, ধন্যবাদ।